নমস্কার প্রিয় দর্শক, ডিয়ামু শিল্পাউচলৈ স্বাগতম জনাইছো আপোনালোক সকলোকে। আজি মই আপোনালোকক আমাৰ ডিয়ামু নগাঁৱৰ শাখাৰ নিবেদিতা দাস বাইদেউৰ লগত পৰিচয় কৰাবৰ বাবে এটা সৰু ভিডিঅ' কৰিলোঁ। আহকচোন আমি পৰিচয় কৰাই দিওঁ বাইদেউৰ লগত। বাইদেউ নমস্কাৰ, মই নগাঁৱৰ পৰা আহিছোঁ, মোৰ নাম নিবেদিতা দাস, মই জডেল চলাই আছোঁ। মোৰ এড্ৰেছটো হ'ল গাৰ্লছ কলেজ আৰু লাভাৰ ব্ৰিজখনৰ ঠিক ওচৰতে হয়, যিহেতু মোৰ উদয় কমপ্লেক্স ওপৰত যিকেইটা আছে মোৰ ফাৰ্ষ্ট ফ্ল'ৰ হয়। বাইদেউৰ পৰা বিভূতান পূজাৰ কাৰণে কিবা কালেকশ্যন নতুন নতুন কালেকশ্যন নিবলৈ আহিছোঁ, আপোনালোক আহিব। আৰু মোৰ ফোন নম্বৰটো হ'ল 8011100223। আৰু মোৰ পৰা হ'লচেলতো কাপোৰ দিব পাৰিব আপোনালোকে। আৰু আমাৰ ডিয়ামু নগাঁও শাখাটো আমাৰ লাভাৰ ব্ৰিজৰ ওচৰতে আছে, গাৰ্লছ কলেজৰ একেবাৰে ওচৰত, আপোনালোকে আহিবলৈ সুবিধা হ'ব। আৰু তাতে বিশেষকৈ ৰিটেইল প্ৰাইজতো পাব আৰু হ'লচেলতো ল'ব পাৰিব। আমাৰ নগাঁও মানে জিলাত যিখিনি আমাৰ শাখা আছে তাৰ শাখাৰ ভিতৰত আমাৰ নগাঁও যিহেতু আমাৰ হৈবৰ গাঁৱত ডিয়ামু শাখা আছে, তাতে আমাৰ হ'লচেল কৰা হয়, বাকীবিলাকত আপোনালোকে ৰিটেইল প্ৰাইজত পাব। আৰু আপোনালোকে পূজা কালেকশ্যন বহুত বহুত ধুনীয়া ধুনীয়া কালেকশ্যন পাব। আমাৰ যিটো আমাৰ মঙলদৈ ডিয়ামু শাখাত আছে মেখেলা চাদৰ, গোটেইবিলাক আপোনালোকে নগাঁও ডিয়ামু শাখাত পাব। আৰু তাতে এতিয়া বৰ্তমান আমাৰ পূজাৰ কাৰণে বাইদেউ কি কি লৈছে মোক সেয়া জনাই দিব আপোনালোকক। গোটেইখিনি লৈছোঁ আৰু, শাড়ীও লৈছোঁ, ব্লাউজবোৰ দেখাই আছে যে ব্লাউজো লৈছোঁ, মই নিজে চাই পেলাই নবলৈ আহিলোঁ। হয় হয়, আৰু বাইদেউৰ ইয়াত যিটো প্ৰাইচ মানে মোৰ তাতো সেই একেই হয়, বহুতে সোধে তাৰ প্ৰাইচ ইয়াৰ প্ৰাইচ একেই হয় আৰু। আহিব, মিহি টচৰ কাপোৰ লৈছোঁ, তাৰপিছত যিখিনি আছে আৰু সেইখিনি মই লৈছোঁ, বাইদেউ দেখাই থাকে লাইভত। গোটেইখিনি পাব, ডিজাইনাৰ যোৰা পাব, এতিয়া বৰ্তমান চলি আছে কেঁচা পাট আৰু টচৰ মেখেলা, সেইটো বৰ বেছি চলি আছে। আৰু কালাৰিং গুণাৰ কাম কৰা পাৰ্টি ৱেৰ যোৰা সেইবিলাকো চলিছে, আপোনাৰ ঘিচা যোৰা আৰু খুব ধুনীয়া ধুনীয়া পূজাত পিন্ধিব পৰা আপোনাৰ ব্লাউজ গৈছে আমাৰ, আৰু জামদানি শাড়ী, তেনেকৈ বিভিন্ন ধৰণৰ মেখেলা চাদৰ আজি নগাঁও শাখাত আমাৰ যাব। আপোনালোকে অহা কাইলৈ নগাঁও ডিয়ামু শাখাত আপোনালোকে আহি ল'ব পাৰিব। আৰু অহা কাইলৈৰ পৰাতো অফাৰো ৰাখিছে বাইদেউৱে, গতিকে অফাৰো লাভ কৰিব, ডিস্কাউণ্ট প্ৰাইজতো মেখেলা চাদৰবিলাক লাভ কৰিব। আহিব আপোনালোকে, আৰু পিয়ৰ পাটৰ মেখেলা চাদৰ পাব, দৰা কইনাৰ সাজু পাব। কাৰোবাৰ যদি কিবা অৰ্ডাৰ দিব আছে ডিয়ামু শাখাত অৰ্ডাৰ দিলে আপোনালোকে খুব সোনকালে কাপোৰবিলাক পাই যাব। আৰু তাৰ উপৰি এতিয়া বাইদেউক এটা কথা সুধিব বিচাৰিছোঁ যে বাইদেউৱে আমাৰ লগত ব্যৱসায়টো কৰা প্ৰায় দুবছৰে হ'ব আৰু, আৰু এই দুবছৰৰ কালত বাইদেউৱে ব্যৱসায়টো কৰি কেনেকুৱা অনুভৱ কৰিছে আপুনি জনাব। মোৰ বৰ ভাল লাগিছে আৰু নগাঁওবাসীৰ কাৰণে নিব পাৰিছোঁ যে কাপোৰখিনি, সেইটোও ভাল লাগে। আৰু প্ৰথমতে বহুতে মানে চুবলৈ চাবলৈ আহিছিলে কাপোৰখিনি, মই যেনেকৈ আহিছোঁ ইয়ালৈ যে কাপোৰবোৰ কেনেকুৱানো হয় মই মানে চাবলৈ আহিছিলোঁ। নগাঁও মানুহখিনিয়ে ভাল পাইছে কিন্তু চাই মানে লৈ পেলাই, মোৰো ভাল লাগিছে আৰু মোৰ লগতে অলপ সহযোগো কৰিছে মানুহে, তেওঁলোকে নিজেও আহি পেলাই মানে কাপোৰখিনি কিনি পেলাই আকৌ নিজৰ জেগাত মানে বিক্ৰী কৰিবলৈ গৈছে, তেতিয়া ওলাই আহিছে আৰু লাহে লাহে কাপোৰ। আৰু নগাঁও শাখাৰ পৰা ইফালে কামপুৰৰ পৰা বৰদোৱাৰ পৰা ওচৰ চুবুৰীয়া বা মৰিগাঁৱৰ পৰাও হ'লচেলত কাপোৰ ল'বলৈ আহে, ধৰক মঙলদৈত আহিবলৈ অসুবিধা, গতিকে তেনেকুৱা অঞ্চলৰ ওচৰ অঞ্চলবিলাকৰ পৰা বাইদেউৰ তাত নগাঁৱত আমাৰ হ'লচেলত কাপোৰ ক্ৰয় কৰি বহুতে ব্যৱসায়ো কৰি আছে। আৰু আপোনালোকে যদি ভাবিছে ব্যৱসায় কৰিম বুলি তেতিয়াহ'লে মঙলদৈ আহিব নোৱাৰিলে আপোনালোকে আমাৰ নগাঁও ডিয়ামু শাখাত আহক, তাৰ পৰাই ধুনীয়া ধুনীয়া কাপোৰ আপোনালোকে একে হ'লচেল দামতে ক্ৰয় কৰি লৈ যাব পাৰিব। আৰু শেষত আৰু এটা প্ৰশ্ন সুধিব বিচাৰিছোঁ বাইদেউক যে এগৰাকী মহিলা হিচাপে ডিয়ামৰ ব্যৱসায় কৰি আপুনি মানে স্বাৱলম্বী হ'ব পাৰিছে বুলি ভাবেনে? আহিব, ধন্যবাদ।